নাহৰকটীয়াৰ চাঞ্চল্যকৰ ৰিয়াজ ভূঞা হত্যাকাণ্ডৰ নতুন মোড়। আৰক্ষীৰ তদন্তত পোহৰলৈ আহিছে হত্যাকাণ্ডৰ মাষ্টাৰ মাইণ্ড। আন মহিলাৰ সৈতে থকা অবৈধ সম্পৰ্ক গাপ দিবৰ বাবেই ভতিজাকক হত্যা। এমাহৰ পূৰ্বে ৰচনা কৰিছিল হত্যাকাণ্ডৰ ব্লু প্ৰিণ্ট। 50,000 টকাত হায়াৰ কৰা হৈছিল হত্যাকাৰীক। ত্ৰিকোণীয়া প্ৰেম নহয়, নিকট আত্মীয়ৰ নিৰ্দেশত হত্যা কৰা হৈছিল ৰিয়াজ হুছেইন ভূঞাক। উন্মোচিত হৈছে নাহৰকটীয়াৰ ৰিয়াজ হুছেইন ভূঞা হত্যাকাণ্ডৰ ন ন তথ্য। পূৰ্বতে আৰক্ষীয়ে প্ৰকাশ কৰা ধৰণে ত্ৰিকোণীয়া প্ৰেমৰ বাবে নহয়, নিকট আত্মীয়ৰ নিৰ্দেশত হত্যা কৰা হৈছিল ৰিয়াজক। 18 জুনৰ নিশা সংঘটিত হৈছিল নাহৰকটীয়াৰ ভূঞাপত্ৰীৰ নৱম শ্ৰেণীৰ ছাত্ৰ ৰিয়াজ হুছেইন ভূঞাৰ হত্যাকাণ্ড। ৰচিদ আলী নামৰ এইজন যুৱকে এগৰাকী নাবালক কিশোৰৰ সৈতে মিলি ৰিয়াজক হত্যা কৰি মৃতদেহ পেলাই থৈছিল কবৰস্থানত। এই ঘটনাৰ পিছতেই মূল অভিযুক্ত ৰচিদ আলী আৰু নাবালক কিশোৰক গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে। পিছে আৰক্ষীৰ তদন্তত এতিয়া পোহৰলৈ আহিছে এই হত্যাকাণ্ডৰ মূল মাষ্টাৰ মাইণ্ড। মৃত ৰিয়াজৰ এইগৰাকী দদায়েক ছামাদ হুছেইন ভূঞাৰ নিৰ্দেশত হত্যা কৰা হৈছিল ৰিয়াজক। এমাহৰ পূৰ্বে ৰিয়াজক হত্যাৰ পৰিকল্পনা ৰচিছিল দদায়েক ছামাদ হুছেইন ভূঞাই। হত্যাকাণ্ডৰ বাবে 50,000 টকাত হায়াৰ কৰিছিল ই ৰিক্সা চালক ৰচিদ আলীক। আগধন হিচাপে 20,000 টকাৰ ৰচিদক দি বাকী 30,000 টকাৰ কাম সম্পূৰ্ণ কৰাৰ পিছত আদায় দিয়াৰ কথা আছিল ছামাদৰ। পিছে এক ছাগলী চোৰৰ গোচৰত ৰচিদ আলী জেললৈ যাবলগীয়া হোৱাত সম্ভৱ হৈ উঠা নাছিল এই কাম। প্ৰায় এটা পষেকৰ অন্তত জেলৰ পৰা মুকলি হৈ অহাৰ পিছত ছামাদে ৰচিদক হেঁচা দিলে কাম সম্পূৰ্ণ কৰিবলৈ। আৰু 18 জুনৰ নিশা নিজৰ ঘৰত বন কৰা ল'ৰা হিচাপে কৰ্মৰত নাবালক কিশোৰ আৰু ৰচিদ আলীৰ হতুৱাই নিজৰে ভতিজাকক অতি নৃশংসভাৱে হত্যা কৰিছিল ছামাদে। ইতিমধ্যে হত্যাকাৰী ৰচিদে দিয়া এই স্বীকাৰোক্তিৰ পিছতেই আৰক্ষীয়ে মঙলবাৰে গ্ৰেপ্তাৰ কৰে হত্যাৰ মাষ্টাৰ মাইণ্ড ছামাদক। পিছে নিজৰ ভতিজাক কিয় হত্যা কৰোৱালে দদায়েকে? তদন্তৰ খাতিৰত সেই সন্দৰ্ভত আৰক্ষীয়ে সংবাদ মাধ্যমৰ আগত মুখ খোলা নাই যদিও এক নিৰ্ভৰযোগ্য সূত্ৰৰ পৰা জানিব পৰা মতে দদায়েকৰ পৰকীয়া প্ৰেম আৰু অবৈধ সম্পৰ্কৰ সাক্ষী হৈ ৰৈছিল ভতিজাক ৰিয়াজ হুছেইন ভূঞা। নিজ পৰিয়ালৰ এগৰাকী মহিলাৰ সৈতে ছামাদৰ আছিল অবৈধ সম্পৰ্ক আৰু ৰিয়াজ জীয়াই থাকিলে বিপদ অনিবাৰ্য বুলি ভাবিয়ে ছামাদে অতি পৰিকল্পিতভাৱে হত্যা কৰিলে ভতিজাক ৰিয়াজক। এইগৰাকী ছামাদ হুছেইন ভূঞাৰ চৰিত্ৰ সম্পৰ্কে সৰ্বজন বিদিত। পূৰ্বতে নিজৰ ঘৰতে থকা বন কৰা ছোৱালীক গৰ্ভৱতী কৰাটো অভিযোগ আছে ধৃত ছামাদৰ বিৰুদ্ধে। তদুপৰি টকা সুদলৈ দি সুদ আদায় নিদিলে মহিলা যুৱতীসকল শাৰীৰিক সম্পৰ্ক স্থাপন কৰিবলৈ বাধ্য কৰাৰো অভিযোগ আছে এইগৰাকী পাষাণ দদায়েক ছামাদৰ বিৰুদ্ধে। অৱশ্যে এই হত্যাকাণ্ডৰ প্ৰকৃত কাৰণ দুই এদিনতে আৰক্ষীৰ তদন্তত স্পষ্ট হ'ব যদিও শীঘ্ৰেই এগৰাকী মহিলাও এই হত্যাৰ অভিযোগত গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা প্ৰকট। মাদাৰগাটো একদম ক্লিয়াৰ আছিলে। আমি যেতিয়া আৰু এটা প্ৰসংগ তেতিয়া আহিছিলে যে ছোৱালী এজনীক লৈ ঘটনাটো হৈছিল, কিন্তু আমাৰ তাৰোপৰি আৰু এটা সন্দেহ আছিল যে এজনী ছোৱালীৰ কাৰণে হত্যা হ'ব পাৰেনে, কেৱল এইটো কজ হ'ব পাৰেনে, সেইকাৰণে আমি তাক পুলিচ কাষ্টডিত লৈ ইণ্টাৰগ্ৰেশ্যন কৰিছিলোঁ। কৰোঁতে সি আল্টিমেটলি স্বীকাৰ কৰিলে যে নহয়, তাক মাৰিবলৈ পইচা দি মৰোৱাৰ চেষ্টা কৰিছিলে
সমত হুসেন বৰভূঞা আৰু সমত হুসেন ভূঞা। সমত হুসেন ভূঞা হ'ল ইয়াৰ দদায়েক, যিটো ল'ৰা মৰিলে তাৰ দদায়েক। আমি সেই কথাটো যেতিয়া সি ক'লে আমিতো ছাৰপ্ৰাইজ হ'লোঁ যে এইটো কথা হ'ব পাৰে নেকি বুলি। তাৰপিছত চিন্তা কৰিলোঁ, তাৰপিছত যে তই মিছা কৈছে নেকি, নাই বোলে কেতিয়াও মিছা হোৱা নাই। তেতিয়া আমি সমতকো লৈ গ'লোঁ, লৈ গৈ মুখা ফেচ টু ফেচ কৰিলোঁ কথাবোৰ। তেতিয়া সি ই কথাবোৰ একদম স্পষ্ট কৰি আছে, কোৱাত সি মানে অলপ কনফিউজিং হৈ গৈছে কথাবোৰ, যেন ক'বলৈ মানে সি যে লুকুৱাইছে লুকুৱাব বিচাৰিছে এনেকুৱা ধাৰণা কৰি আহি গ'ল। তাৰোপৰি আমাৰ এতিয়া ঠিক আছে, সেই একুইজনে এটা কথা ক'লে, আমাৰ এভিডেন্স কি বা আমাৰ চাৰ্কামষ্টেঞ্চেলে কি ক'ব? আমি চিন্তা কৰিলোঁ এটা কথা যে সেই সমদৰ লগত ইয়াৰ ৰচিদৰ সম্পৰ্ক কেতিয়াৰ পৰা, সেই কথাটো উলিয়াওঁতে গম পালোঁ যে ৰচিদৰ ছোৱালীজনীক আজি 3 বছৰৰ পৰা সি এই টমটমত সমদৰ ছোৱালীজনীক স্কুললৈ অনা নিয়া কৰে 3 বছৰমানৰ পৰা। আৰু সমদৰ লগত তাৰ সম্পৰ্ক বহুত পুৰণা, আৰু ইভেন টমটমখনো এতিয়া বেয়া হওঁতে সেই সমদৰ ঘৰতে টমটমখন ৰাখিছে। তো এই যে তাৰ লগত এটা ভিতৰুৱা ৰিলেশ্যন, বুজাবুজি ৰিলেশ্যন এটা যে আছে, সেইটো কথা নিশ্চিত হ'লোঁ। তাৰপিছত আৰু এটা কথা নিশ্চিত হ'লোঁ যে যিটো এই কেছটোৰ লগত জড়িত আন এটা যিটো নাবালক ল'ৰা, সেই ল'ৰাটো সমদৰ ঘৰতেই আছিলে, সমদৰ ঘৰতে আজি বহুত দিনৰ পৰা আছে আৰু নিজৰ ল'ৰাৰ নিচিনাকৈ ৰাখিছে, আৰু সেই ল'ৰাটো ইনভল্ভ হৈ আছে। সেই ল'ৰাটোৰ আগত সি কেনেকৈ ইনভল্ভ হৈছে এইটো কথাও গম পালোঁ। তাৰ লগত যিটো মৰিলে তাৰ একেটা ভাল সম্পৰ্ক আছিলে, দুয়োটা একেলগে ঘূৰে, গতিকে তাৰ স্কোপ লৈ তাক যে মাতি আনিব পৰা যাব, সেইকাৰণে আকৌ টেলিফোনত কণ্টেক্ট কৰি বা মানে কনফাৰেন্স কৰি তাৰ পুনৰ জৰিয়তেই তাক মতাই আনিছিলে সেইদিনা ঘটনাখিনি মৃত্যুৰ আগত। গতিকে এনে কিছুমান চাৰ্কামষ্টেঞ্চেলো সেই একেখিনি কথাকে যিখিনি কথা সি কৈছে সেইখিনি এষ্টাব্লিছ কৰে। এতিয়া যেতিয়া এই কথাবোৰ ক'লে, তেতিয়াৰ পৰা আকৌ এই বস্তুখিনি সিটোৰ লগত ছাপৰ্টত আহি গৈছে। গতিকে এই আল্টিমেটলি গোটেইখিনি কথাৰ কাৰণে আমি তাক এৰেষ্ট কৰিছোঁ, এই কেছত একেটা কেছতে এৰেষ্ট কৰিছোঁ, 3 দিনৰ কাষ্টডিত আছে। পুনৰ আৰু ইনভেষ্টিগেশ্যন চলি আছে, বাকী যিমানখিনি ওলাবলগীয়া আছে সেইখিনি আমি উলিওৱাৰ চেষ্টা কৰিছোঁ। হত্যাটো মানে চমদে কৰাইছে নিশ্চয় সেই ক্লেছবোৰ থাকিব পাৰে, কাৰণ চমদৰ চৰিত্ৰটো বৰ ঠিক নহয়। এটা সামাজিকভাৱে আমি যিখিনি কথা গম পাইছোঁ, ই এনেকুৱাখিনি কাম কৰা এটা তাৰ কাৰণে সৰু কথা। হয়তো তেনেকুৱা হ'ব পাৰে, হয়তো তেনেকুৱা হ'ব পাৰে, সেইখিনি কথালৈও আমি ইনভেষ্টিগেশ্যন এতিয়া কৰি আছোঁ। কিন্তু এটা কথা আমি এতিয়া চাৰ্কামষ্টেঞ্চেলি এইখিনি কথা কনফাৰ্ম হৈছোঁ যে সমদ জড়িত আছে। নাই, সেইকাৰণে আমি এতিয়া 3 দিন যে কাষ্টডিত লৈছোঁ, এই 3 দিনৰ আকৌ ইণ্টাৰভিউচন হ'বতো, তেতিয়া হয়তো আমি আকৌ তেনেকুৱা স্কোপ পালে তেনেকৈ আহি যাব কথাবোৰ। সেইটো কথা এতিয়ালৈকে আপোনালোকক খোলাকৈ মই ক'ব নোৱাৰোঁ, আজি ইনভেষ্টিগেশ্যন হৈ আছে, তেতিয়া আমি যদি আহি যায়তো তেওঁ আহিব ৰেষ্ট হ'ব। মই আমাৰ যেতিয়া ল'ৰাটো মানে আমি যেতিয়া শুনিলোঁ যে ল'ৰাটো আমাৰ মানে ডেড হৈ গ'ল, তেতিয়াই আমাৰ মানে সন্দেহ আছিলে মানে ইয়াত কোনোবা কোন মাষ্টাৰ মাইণ্ড আছে। আৰু ইয়াত ৰিয়াজৰ ডেড হোৱাটো কি কাৰণ, আৰু আমি এতিয়া গম পালোঁ আৰক্ষী যোগেদি গম পাইছোঁ যে সামেদ হুছেনে ৰচিদক টকাৰ এডভান্সকৈ দি থৈছিলে 20,000 টকা, আৰু মাৰি দিয়াৰ পিছত 30,000 টকা দিয়াৰ সিহঁতৰ চুক্তি হৈছিলে। তো সেইটো চুক্তি মতে ৰচিদে আপোনাৰ ফোনৰ যোগেদি ৰিয়াজক মাতি নিছে, আৰু মানুহে দেখিছে সিহঁতক যে ৰিয়াজ আৰু খাপলাং আৰু আমাৰ কি কয় ৰচিদ সিহঁতি 3টা আহি থকা দেখিছে। দেখাতহে মানে গম পালে যে সিহঁতৰ লগত ঘূৰি আছিলে, সিহঁতি উপস্থিত হৈছেহি আৰু এই ল'ৰাটো নাই, চমদৰ নিৰ্দেশত হৈছে। আমি তেতিয়া মানে মই এজাহাৰখনত একচুৱেলি নামটো মেনশ্যন কৰিম বুলি ভাবিছিলোঁ, কিন্তু তথাপিতো যেতিয়া নাই দেখা তেতিয়া মেনশ্যন নকৰিলোঁ, কিন্তু আমাৰ সন্দেহ আছিলে। এই কিহৰ কাৰণে মাৰিছে এতিয়ালৈকে আমি সেইটো একো প্ৰমাণ পোৱা নাই। 50,000 টকা যে এতিয়া গম পাইছোঁ যে 50,000 টকা ৰচিদৰ লগত চুক্তি হৈছে, নিজৰ খুৰায়েক হয়। আৰু মই সমদৰ ডাঙৰ বৌয়েক হওঁ, সমদ মোৰ মাহীমাৰ পুত্ৰ, 1 নম্বৰ পুত্ৰ, আৰু আমি ডাঙৰ মা ভাগৰ আমি 4জন পুত্ৰৰ, মই ডাঙৰ পুত্ৰৰ বোৱাৰীয়েক হয় আৰু ৰিয়াজ মোৰ ভতিজা ল'ৰা হয়। গ্ৰেপ্তাৰ কৰিছে হৈছিলে, আৰু ইয়াত আৰু কিবা ৰাজ আছে, তো সেইটো আছে আছে যে কোনোবা মহিলা এগৰাকী আছে
কিন্তু নামটো এতিয়ালৈকে উল্লেখ করা নাই, নামটো উল্লেখ করালেকে আমিও বাট চাই আছো। হব পাৰে মানে এতিয়াতো যিটো আমি মানে পাইছো মানে সেইটোতো সঠিকেই হব লাগিব, মিছা কথাটো কেতিয়াও নহয়। আৰু ইমান তেরো বছৰ শেষ হয়, 14 বছৰত সোমাইছে, সেই ল'ৰাটোক মাৰিবলৈ কি অথৰিটি আছে তাত? সি কিহৰ যোগ্য ল'ৰা হয়? সিটো হত্যা হৈছে, সিটো মানে মাইনৰ হয়, সিটো একো বুজিব পৰা ল'ৰা নহয়। যিহেতু সি কিবা এটা, সি কাৰোবাৰ কিবা এটা দেখিছে, কিবা এটা হৈছে, সেইটো কাৰণেই তাক গোপন হত্যা কৰিবৰ কাৰণেই চামদে টকাটো দিছে বুলি মই ভাবোঁ। আৰু হয় নাহৰকটীয়াৰ পৰা আছিফ ইকবালৰ ৰিপৰ্ট, অসম টুডে'।